বন্ধন বেংকৰ তৃতীয় ত্ৰৈমাসিকৰ ফলাফল ঘোষণা। তৃতীয় ত্ৰৈমাসিকত 17% বৃদ্ধি ব্যৱসায়, তিনি মাহত 2.33 লাখ কোটি টকাৰ ব্যৱসায়। ২০২৩-২৪ তৃতীয় ত্ৰৈমাসিকৰ বিত্তীয় ফলাফল ঘোষণা বন্ধন বেংকৰ। 17% বৃদ্ধি বন্ধন বেংকৰ ব্যৱসায়, বিগত তিনি মাহত বন্ধন বেংকৰ 2.33 লাখ কোটি টকাৰ ব্যৱসায়। বন্ধন বেংকৰ খুচুৰা ব্যৱসায়ৰ অংশ 72%। বন্ধন বেংকৰ বিতৰণ, সম্প্ৰসাৰণ আৰু অনুকূল পৰিচালনাৰ সুবাদতে বৃদ্ধি পাইছে ব্যৱসায়। বিগত তিনি মাহত সমগ্ৰ দেশত বন্ধন বেংকে নতুনকৈ খুলিছে 26টা শাখা। 6,250টাৰো অধিক বেংকিং আউটলেটৰ জৰিয়তে 3.26 কোটিৰো অধিক গ্ৰাহকক সেৱা আগবঢ়াইছে বন্ধন বেংকে। বৰ্তমান বন্ধন বেংকৰ মুঠ কৰ্মচাৰীৰ সংখ্যা 75,000ৰো অধিক। 2023-2024 বিত্তীয় বৰ্ষৰ তৃতীয় ত্ৰৈমাসিকৰ সময়ছোৱাত বেংকত 15% বৃদ্ধি পাইছে জমা ধনৰ পৰিমাণ। বেংকৰ মুঠ জমাৰ পৰিমাণ হৈছে 1.17 লাখ কোটি টকা। বিপৰীতে মুঠ ঋণ প্ৰদানৰ পৰিমাণ 1.16 লাখ কোটি টকা। এই ফলাফলত উৎসাহী হৈ পৰিছে বন্ধন বেংকৰ পৰিচালন সঞ্চালক আৰু কাৰ্যবাহী বিষয়া চন্দ্ৰশেখৰ ঘোষ। চলিত ত্ৰৈমাসিকৰ আৰম্ভণিতে বেংকটোৱে কৰ বেংকিং ছিষ্টেমৰ আপগ্ৰেড কৰিছিল। গ্ৰাহকৰ প্ৰয়োজন অনুসৰি সেৱা আগবঢ়াবলৈ প্ৰতিশ্ৰুতিবদ্ধ বন্ধন বেংক। এছ এম ই লোন, গোল্ড লোন, ব্যক্তিগত ঋণ আৰু অট' লোনৰ ক্ষেত্ৰত পৰ্টফলিঅ' বৃদ্ধিৰ প্ৰয়াস অব্যাহত ৰাখিছে বন্ধন বেংকে। শেহতীয়াকৈ বেংকটোৱে বাণিজ্যিক বাহন ঋণ আৰু সম্পত্তিৰ বিপৰীতে ঋণৰ ক্ষেত্ৰতো আগবঢ়াইছে সেৱা। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।